Hello, Namaskar. Akori Sopon Hokole, Balekolase. Welcome back to the channel. Aji Kataman, Hobolo Hisu, YouTuber Joito, YouTuber Jogot Hon Kiki Soliasake, Aro Kinoganga Hoseke, social media Vitorote. Potom Hobolo Anisu, Papunda Kota. Papunda Hokolo Amar Priohoge, Hokole Zaneami. Papundai Etia recently blog Armhoni Koribuluseke. At a blog Armhoni Korile, upload Korilege. আৰু জাস্ট মই এটা হৰু ক্লিপ দি দিছো আপোনাক হেই ক্লিপটো চাওক আৰু সম্পূৰ্ণ ভিডিঅটো চাবলে মই লিংক ডেসক্রিপশনত দি দিম আপোনাক গৈ চাব পাৰে পাপন দাই এতিয়া মানে লাহে লাহে ব্লগিং ষ্টাৰ্ট কৰিব সেই ব্লগত র ট্ৰেভেল উইথ পাপন বুলিকে তেনুকা ভাল লাগিব সকলোৱে ভাল পাবগে কাৰণ একদম পুৰা ৰ ফুটেজ টাইপৰ হয়গে মই প্ৰথম হেইটো চালোগে আপলোড কৰিছাগে হে চালো ভাল লাগিলে আৰু আপোনাক চাব পাৰে আৰু কি আগৰ যেটো চেনেল আছে সেইটো চেনেলতে আৰম্ভনি কৰিছাগে বেলেগ কে চেনেল বনুৱাকে নাই যেটো মানে মই মানে মই ভাবিছিলোঁ হয়তো মানে বেলেগ চেনেল বনাব কেনে কি মানে না হয় নহয় পাপন বুলি যেটো চেনেল আছে যিটো মানে মিউজিক চিউজিক আপলোড কৰে সেই চেনেলটোতে আপলোড কৰিছে ব্লগিংটো আৰু সেইটোৱে কৈছোগে ৰ ট্ৰেভেল উইথ পাপন তেনেকুৱাকৈ চিৰিজ কৰিবগৈ এটা এপিচড দিলে আৰু আহি থাকিবগৈ তেনেকৈ আৰু ভাল লাগিলে মুঠতে একদম একদম ধুনীয়াকৈ ৰ টাইপৰ দেখুৱাইছেগৈ এনজয় কৰিলোঁ আৰু আপোনালোকেও চাওক যিয়ে চাব বিচাৰে চাব পাৰে মই লিংকটো ডেছক্ৰিপশ্যনত এবাৰ মই নেক্সট খবৰটোলৈ আহিছোগে ডিম্পুৰ কথা ডিম্পুৱে বোলে পাকিস্তান পালেগৈ বোলে কোনে ক'লে পাকিস্তান পালে বুলি এই গোটেই পৃথিৱীখনে গম পায়গৈ এটা কাম কৰক মই এটা সৰু ক্লিপ দি দিছোগৈ আপোনালোকে যিবোৰে নাই চোৱা অলৰেডি বেছিভাগেতো চালেই যে পাকিস্তান গৈ কেনেকুৱা কেনেকুৱা কি কি কৰিলে কিন্তু চালে তথাপি যিকেইজনে নাই চোৱাগৈ ক্লিপটো দি দিছোঁ তাৰপিছত আৰু গোটেই সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ লিংক ডেছক্ৰিপশ্যনত থাকিবগৈ আপোনালোকে গৈ ডেফিনেটলি চাওক পাকিস্তান কেনেকৈ পালেগৈ কিন্তু আকৌ বৈষ্ণদেৱীৰ মন্দিৰহে গৈছিলে বোলে অঁ বৈষ্ণদেৱীৰ মন্দিৰৰ পৰাই আপোনাৰ ডিম্পুৱে পাকিস্তান পালেগৈ সেইটোৱেতো কথা আপোনালোকে ভিডিঅ'টো নেচালে গমনো কেনেকৈ পাবগৈ যে বৈষ্ণদেৱীৰ পৰা পাকিস্তান ডিম্পুৱে কেনেকৈ পালে আৰু পাকিস্তানত কি কি দেখা হ'লগৈ তেওঁ ঘূৰি আহিব পাৰিবগৈ নে কি হ'বগৈ গোটেইখিনি জানিবলৈ আপোনালোকে ভিডিঅ'টো চাব লাগিব মই সৰু ক্লিপটো দি দিছোঁ সৰু ক্লিপটো চাওক আৰু গোটেইখিনি ভিডিঅ'টো চাবলৈ গোটেই লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে চাব পাৰিব BSF, India's first line of defense. আৰু চাওক ইয়াৰ পৰা পাকিস্তানৰ লাহোৰ 141 কিলোমিটাৰ চিয়ালকোট মাত্ৰ 11 কিলোমিটাৰ আৰু পাকিস্তান আৰম্ভ হয় মাত্ৰ 230 মিটাৰ আগৰ পৰা তো অলপমান আগলৈকে সেই ব্লক বাপৰে পাকিস্তানত সোমাই আহিলো বৰ্তমান কি পাকিস্তানত আছো নেকি বৰ্তমান পাকিস্তান নাই আমি বৰ্তমান হেৰিতে আছো ভাৰততে আছো এই পাকিস্তানৰ এইখন গেট দেখিছে চাগে তাৰ পৰা পাকিস্তান তাৰ পৰা তাৰ আগৰ পৰা পাকিস্তান দেখিব ষ্টপ লিখা আছে এইখন খুলি দিলে পাকিস্তান ষ্টপ লিখা আছে ষ্টপ মানে ইয়াতে ষ্টপ ভাৰত শেষ আৰু এইডালে ডিফেন্স লাইন আৰু আগত এয়া পাকিস্তানৰ এই ফ্লেগখন চাওক সেইখন ফ্লেগ চাওক পাকিস্তানতো লিখা আছে পাকিস্তান ফাৰ্ষ্ট দুইঘৰৰ মাজত মানে ভাৰত আৰু পাকিস্তানৰ মেইন খুঁটি সীমা আমাৰ যে মাটিৰ খুঁটি সীমা থাকে সেইটো এইটোৱে এইটোৱে হৈছে মেইন সীমা নেক্সট খবৰটো আহিছোঁ অলাক্ৰেজিৰ নতুন ভিডিঅ' অলাক্ৰেজি চেনেলটো বহুতেই চাইগৈ ময়ো চাওঁ তাত আপোনাৰ বহুত শহতীয়া ধেমেলীয়া এনেকুৱা শ্বৰ্ট ফিল্ম শ্বৰ্ট ভিডিঅ'বোৰ আপলোড কৰে এতিয়া ৰিচেণ্টলি আপোনাৰ এটা নতুনকৈ আপলোড কৰিছেগৈ সেইটো ভেকচিনৰ ওপৰত ভাল লাগিছেগৈ বেডালদা তাৰপৰা নিপুদা আছেগৈ তাহাঁতি আৰ্টিষ্টৰ বেলেগ বেলেগবোৰো আছেগৈ চবে ভাল এক্টিং কৰিছেগৈ আৰু বিৰাট জমনি টাইপৰ হয়গৈ ভেকচিনত চেণ্টাৰটো কেনেকৈ কি হ'ল মই এটা জাষ্ট সৰু ক্লিপ দি দিছোঁ আৰু গোটেই সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ মই লিংকটো ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে চাওক ডেফিনেটলি এইখিনি সময়ত ভাল লাগিবগৈ চাই এনজয় কৰিব মুঠতে আপোনালোকে ফানি ভিডিঅ' যেতিয়া ধানেশ্বৰী
মই এবাৰ আকৌ নেক্সট খবৰটো আহিছোঁ। আৰিয়ান কাশ্যপ ব্লগ বুলি এটা নতুন ব্লগ চেনেল খুলিছেগৈ। সেই ব্লগ চেনেলটোত আপোনাৰ লাহে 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 বেছি দিন হোৱাগৈ নাই, মানে বেছি ভিডিঅ' আপলোড কৰাগৈ নাই, আপোনালোকে চাব পাৰে। আপোনালোকে গৈ চাওকচোন বাৰু। সেই চোৱাৰ পিছত আপোনালোকে যদি ভাল পায় তেতিয়া আপোনালোকে ছাবস্ক্ৰাইব কৰিব পাৰে। মই লিংকটো ডেচক্ৰিপশ্যনত দি দিম, আপোনালোকে চাব পাৰে। আৰিয়ান কাশ্যপ ব্লগছ বুলি তেওঁ মানে ট্ৰেভেল ব্লগবোৰ দেখুৱায়। ইয়াৰ পিছত নেক্সট খবৰটো মই দিব লৈছোঁ, নিপুদাহঁতৰ আৰু এটা চেনেল আছে নহয় আফ্ৰিকান ভালুক বুলি, নিপুদা ৰূপদা তাৰপৰা আৰু বেতালদাহঁতৰ। তাত কি কৰিলে কেইদিনমান আগতে মানে সেই ব্লগিং, কাৰণ এটা অলাক্ৰেজি বুলি আছেগৈ চেনেল আৰু এটা আফ্ৰিকান ভালুক বুলি আছেগৈ। সেই আফ্ৰিকান ভালুকটোতে এই খবৰটো দিছিলে যে নতুনকৈ অলাক্ৰেজিত আকৌ এটা ভিডিঅ' আহিব, আৰু সেই ভিডিঅ'টোতে মানে তেওঁলোকে চিনাকি কৰাই দিলে নতুনকৈ যিজনী মানে এক্ট্ৰেছ হ'বগৈ তেওঁৰ কথা। মই যে সৰু ক্লিপটো দি দিছোঁগৈ সেই ব্লগটোত কি হৈছিলেগৈ, আৰু গোটেই কমপ্লিটলি গোটেই ভিডিঅ'টো চাবলৈ লিংক মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে গৈ চাব পাৰে। সেইকাৰণে ময়ো ৱেইট কৰি আছোঁ, আপোনালোকেও নিশ্চয় ৱেইট কৰি থাকিবগৈ যে কেতিয়া নেক্সট অলাক্ৰেজিত আহে আৰু আমি নতুন চেহেৰা দেখি পাওঁগৈ। আমি যাৰ ঘৰত আছোঁ এইটো হ'ল দাদা, আপনি এনে ফুরি হব নাকি? মানে হব তো আমি এওঁলোকৰ ঘৰতে আহিলো, আহি কিনে বহুত ভাল লাগিল, বহুত বস্তু দিছে খাওয়া। তো এটা আমি খাই লৈ কিনে আৰু আপোনালোকক দেখুৱাব চেষ্টা কৰিম। তাৰে আগতে মই কৈ দিওঁ, এইজনী ছোৱালী নামটো কৈ দিয়া একবাৰ, প্ৰীতি দাস। তো আমাৰ লগত নেক্সট ভিডিঅ'ত আহি আছে, মানে ওলাকেজিৰ ভিডিঅ'ত, তো আপোনালোকে চাব। তো প্ৰীতি আমি যাই থাকো দেই, অ নহয় ঘৰ যাব লাগবো, খুলিছে কুকুৰ নহ'লে। এছ বি এন ব্লগছৰ কথা আপোনালোকে সকলোৱে জানে আৰু ইতিমধ্যে বহুতে গমেই পাইছে চাগে যে তেওঁৰ মাজতে এক্সিডেণ্ট হৈছিলে আৰু তাৰপিছত হস্পিটেলত তেওঁ আছিলে। তেওঁ এতিয়া লাহে লাহে সুস্বাস্থ্যৰ পিনে আগবাঢ়ি গৈ আছে, সোনকালে ভাল হৈ আহি মেলি আকৌ নিজৰ ব্লগ, তাৰপিছত আৰু লগতে নিজৰ দৈনন্দিন যিটো জীৱন আছে সেইটো চলাই যায়গৈ। তেওঁৰ সুস্বাস্থ্য কামনা কৰিছোঁ মই। তেতিয়া আজি এই ভিডিঅ'টো ইয়াতেই সামৰণি মাৰিছোঁ, আকৌ অতি শীঘ্ৰে আকৌ বেলেগ এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে। আপোনালোকে যাতে সকলোৱে ভালে কুশলে থাকে, আজিলৈ আহিছোঁ আৰু।